Namaskar, good evening, hello everybody. Welcome to your favorite show with me, Yuri, and you're watching On Camera. And today, I'm going to ask you a very special guest. Well, who is it? I'm going to ask you, but I'm going to ask you a question. On social media, what do you think about social media? YouTube global tsunami. I'm going to ask you a question, not even national. Nowadays, internationally, he is popular. But he is unstoppable, ladies and gentlemen. Boys and girls, I present to you Mr. Rajkumar. আকো গদিনে আমাৰ প্ৰগ্ৰাম আছালো হয় আকো ভাল লাগিছে হয় তে আকো মক নিমন্ত্ৰণ কৰিলে ময়ো খুব খুশি হৈছো ইয়ালে আহি এনা কথা হসা কৈ ভাল লাগিলে যে ৰাকুটাই মোৰ প্ৰগ্ৰাম আই কি লাগে থ্যাংক ইউ সো ৰাকুটা আমাৰ এটো শো হৈছে এটা ধুনিয়া ইন্টৰেক্টিভ শো যোন আমি কথা পাতিম আচ্ছা ভালকে কথা পাতিম আমি আপোনাৰ বিষয়ে কিছমান কথা জানিম আপুনি আমাৰ বিষয়ে জানিব পাৰে অলপ খেল ধেমালি হ'ব কিছমান প্ৰশ্ন আছে জিম আপোনাক সুধিম হেয়া হ'ল মোৰ হাতত আছে এটা আপুনি বল দেখিছে বলটোৰ ভিতৰত কেইখনমান চিট আছে সেই চিটকেইটাৰ ভিতৰত কিছুমান লিখা আছে মে বি চাম ফান গেমছ আপুনি চিলেক্ট কৰিব লাগে তাৰপিছত আপোনাৰ যোনটো যি চিলেক্ট কৰে যি লিখা আছে সেয়া আপুনি কৰিব লাগিব বাৰু যি কি নহওক এইখিনি পাছলৈ কৰিম তাৰ আগতে জানিব বিচাৰিম আপোনাৰ কথা সবতকৈ প্ৰথম কথা আপোনাৰ পৰা জানিব বিচাৰোঁ যে আপুনি মই যিমান বেংকত চাকৰি কৰিছিলোঁ চেণ্ট্ৰেল বেংকত কাম কৰিছিলোঁ তাৰ চেণ্ট্ৰেলত যেতিয়া কাম কৰোঁ তেতিয়া ধৰি লওক এতিয়া আপুনি সুধিছে যে কেনেকৈ হেৰি হ'ল নহয় জানো এই বিষয়লৈ কেনেকৈ আহিলে এতিয়া মোৰতো আগৰ পৰা অভিপ্ৰায় আছিলে বেংকত কাম কৰাৰ আগৰ পৰা কিবা এটা আৰ্টৰ প্ৰতি এটা বেলেগ এটা ইণ্টাৰেষ্ট আছিলে তাৰ কাৰণে এতিয়া ধৰি লওক আৰু সেই মুহূৰ্তে চবেই কৰিব নোৱাৰোঁ আৰ্থিক অৱস্থাৰ কথা আছে আৰু কাৰো ওচৰত হাত পাতিব নোৱাৰোঁ ছাৰ্ভিচ কৰাৰ পিছত আৰু মই হৈছে ছাৰ্ভিচৰ পিছতে কিছু অন্তত মই সকাহ পাম আৰু তেতিয়া বেংকৰ যিটো চেলাৰী বা এনেকৈ পাওঁ তাৰ পৰা কিছু অংশ ৰাতে মই মানে খৰচা কৰোঁ আৰু তেনেকুৱা বা হাৰমনিয়াম কিনিলোঁ বা অমুক কৰিলোঁ কথা তেনেকুৱা তেনেকুৱা চেফ মানে ধৰি লওক নিজৰ চেলাৰীৰ পইচা আৰু গম পাইছোঁ কৰি কৰি মই তেনেকৈ মানে মানে আগুৱাই আহিছিলোঁ যিমান পাৰোঁ তেনেকুৱা আৰু বঢ়িয়া তেতিয়াহ'লে আপুনি যেতিয়া আপোনাৰ মনত আছিলে আৰ্টৰ কাৰণে কিবা এটা কৰা এই লাইনটোত সোমোৱাৰ আপুনি কি হ'ম ভাবিছিলে প্ৰথমতে এক্টৰ বনিম ভাবিছিলে নে ছিংগাৰ বনিম ভাবিছিলে নে মিউজিক ডাইৰেক্টৰ বনিম ভাবিছিলে নে চিনেমা ডাইৰেক্টৰ বনিম বুলি ভাবিছিলে আচলতে মই অভিনয়ৰ মই এক্টৰৰ কথাই মই প্ৰথমে চিন্তা কৰিছিলোঁ দেই হয় তথাপি আৰু আগতে এক্টৰ এজন হ'ব লাগিলে বহুত কেইজনী হেৰি লাগে তোমাৰ আমিতো আমি নিজে কৰিব পাৰোঁ কিন্তু আনৰ আগত মই নিজেতো আৰু যাই পেলাই একো এক্সপিৰিয়েঞ্চ নোহোৱাকৈতে যাব নোৱাৰোঁ না নহয় জানো এতিয়া আজিকালি মানে এক্টৰ বুলি ক'লে বোম্বাইত যাব লাগিব বোম্বাইত পাছ কৰি আহিলে কেনেকুৱা এক্টৰে এটা সুবিধা পায় তেনেকুৱা ধৰণৰ কিছুমান কথা আহি পৰে সকলোৱে এতিয়া মই সোধা মানুহটো মই কেনেকৈ যাম যে মই যে কিবা এটা আছে মই ডক্টৰকে কেনেকৈ জানিব গতিকে সেইকাৰণে মই নিজেই খৰচা কৰি নিজেই বস্তুটো তাত সোমাই গৈছোঁ আৰু কমপ্লিট এক্টৰ হিচাপে গৈছোঁ এক্টৰ হিচাপে মোৰ কিমান মানে মানে হেৰি আছে এক্সপিৰিয়েঞ্চ আছে বা আচলতে কিমান মোৰ মানে দক্ষতা আছে সেইটো মই নিজে দেখুৱাব পাৰিছোঁ আৰু মই নদখালে তেওঁ ৰাইজে দেখাই নাপাব যদি মই নবনাওঁ বা পাব্লিকে কোনোবা তেতিয়া মোক হেল্প কৰিব নকৰে কিন্তু এটা কথা ক'ব লাগিব এইখিনি কৰিবৰ কাৰণে সাহস লাগে আৰু আপুনি সঁচাকৈ সাহসী কিন্তু আপোনাৰ যদি মই সুধোঁ মিষ্টাৰ ৰাজকুমাৰ এজন ভাল এক্টৰ নে এজন ভাল ডিৰেক্টৰ নে এজন ভাল ছিংগাৰ নে এজন ভাল মিউজিক ডাইৰেক্টৰ যিকোনো এটা কি হ'ব আপোনাৰ মতে আপুনি আপুনি চবকৈ বেছি ভাল কি হ'ল এতিয়া মই বস্তুটো ক'বলৈ গ'লে মই এতিয়া অভিনয়ৰ ফালৰ পৰা মই কৰিছোঁ যিখিনি কৰিছোঁ হা বেষ্ট বুলি কৰিছোঁ হা যিখিনি মই ফুটাব গৈছোঁ মাতে ফুটাই তুলিছোঁ কিন্তু তথাপি ফুটত আৰু মোৰ আধুৰা হৈ আছে কিয় মই নিজে সোমাই যাব লাগে কাহিনীটো নিজে মই ডিৰেকশ্যন দি নিজে আকৌ সোমাই যাব লাগে কথা তেনেকুৱা সেইকাৰণে তথাপি মই আকৌ তাতে যিমানখিনি মই দেখুৱাব পাৰিব লাগিছিল আৰু সেইখিনি আছে মোৰ তাতে তেতিয়া সেইখিনি মই কমপ্লিটলি আৰু মানে আধুৰা হৈ আছে
তেলে হেতু হিসাবত আপনি হে অংশটো কাবা কাৰণে এই দেখি অভিনয়ৰ মাজত মই খুমে যাব লাগে মই ডাইৰেকচন দিয়া আকৌ খুমে যাব লাগে মই নিজে যোৱা যাব লাগে আপুনি ডাইৰেকচন বেলেগক দি দিব ভাবিছেনে কেতিয়াবা বেলেগক দি দিব কথা আৰু মানে মানে দৰখৰ জিমান দেখিছি মই আৰু অলপ বেছি কৰিব পাৰো গম পাইছোঁ এটা সবে গম পাই যায় আপুনি আৰু পাৰিব কৰিব কিন্তু মই সেইটো সোধা নাই মই সুধি আছোঁ যদি আপোনাৰ ডাইৰেকচন কৰি অভিনয় কৰোঁতো মানে ইটছ এ জব ইটছ এ টফ জব তে দুইটা কাম একেলগে কৰিবলগীয়া হৈ আছে আপুনি হয় হয় সো এটা আপুনি হয় কেতিয়া ভাবিছে নেকি ডাইৰেকচন কাৰোবাক বেলেগক দিব নাই বেলেগক কৰিব পাৰে তেনেকুৱা আৰু ধৰি লওক মোৰ যিখন মুভি আৰু তাতে ইমান ডাঙৰ বিগ বাজেটৰ মুভি নহয় চিম্পল বাজেট তাতে আৰু মই ডাইৰেক্টৰ এজন বেলেগ তেখেতক আৰু বেলেগ কিছুমান তাৰ সুবিধা দিব বা ফাইনেন্সিয়েলি তেখেতক মই বহুখিনিয়ে দিব লাগিব কথা তেনেদৰে কথা গতিকে সেইখিনি মই নিজে যদি কৰোঁ মই তাত নিজৰ তাতে ৰৈ গ'ল কথা তেনেদৰে আৰু যদি ডাঙৰ ফিল্ম হয় যদি কোনোবা ফাইনেন্স কৰে তেতিয়া কথাটো বেলেগ আৰু ডিৰেক্টৰ বেলেগ হ'ব তেনেদৰে আশা আছে যে ডাঙৰ ফিনেন্সিয়েল কোনোবা যদি আহে ডাঙৰ বিগ বাজেটৰ এখন ছবি বনাব আৰু যি কি নহওক এইখিনি আমাৰ ফেন্স ক্লাবে বনাইছে এখন এটা তেওঁ ডিৰেক্টৰ বেলেগ ডাইৰেক্টৰ বেলেগ হয় আপুনি এক্টিং কৰিছে মই অভিনয় কৰি কথা কৈ আছোঁ এটা মই ভালে পাইছোঁ কথা অলপ আপোনাৰ প্ৰব্লেম কমি গৈছে অলপ হেডেক কমি গৈছে হয় কথা হয়তো তেওঁলোকে কৰিছে এটা নিজে এটা সুবিধা এটা কাম অভিনয় কৰা আৰু এটা বেলেগ ষ্টাইলিছ কৰিব পাৰিম মই হেৰি বঢ়িয়া এইখিনি আপোনাক সুধিব বিচাৰোঁ দুটা প্ৰশ্ন আৰু আছে মোৰ ওচৰত সুধিবলৈ আমি অলপ ৰিচাৰ্চ কৰি পেলাই আকৌ গম পালোঁ যে আপোনাৰ প্ৰথম যোনখন চি ডি আছিলে সেইখন যোনখন আপুনি প্ৰডিউচ নিজে কৰিছিলে একটু আপুনি ইমানখিনি কষ্ট কৰি পইচা গোটাই পেলাই চিডিখন বনালে তাৰপিছত আপুনি ওপৰত কিয় লিখিলে যে এইখন চিডি পাইৰেচি কৰিব পাৰে বুলি একচুৱেলি তাৰপৰা ঘটনা কি মই সেইটো পাই চেক্ৰিফাইচ কৰিছোঁ জনতাৰ কাৰণে যে ফিল্মখন চাওক সকলোৱে চাবলৈ সুবিধা হৈছোঁ সেইটো কৰাৰ লগে লগে মানুহ অট'মেটিক বহুতে পাব চাব বস্তু এতিয়া পইচা দি মানুহ চাব নাযায় তাৰপিছত আপুনি সেইটো ফ্ৰীও কৰি দিব পাৰিলে হয় ফ্ৰী নাই ফ্ৰী বুলি মানে সেইটো কোম্পানীজনে মই ফ্ৰীয়ে দিছোঁ বস্তু যে কোম্পানীজনে মই ফাইনেন্সিয়েলি তাতে হেৰি কৰা নাই সেনেকুৱা যে মোক ইমান মই এখন চিডিত ইমান মূল্য দিছোঁ সেইটো নহয় মই চিডিৰ মূল্য আমাৰ আমি জানো সেইমত কেনেকুৱা ধৰণৰ কথা আৰু গোটেই সেইকাৰণে মই কৈছোঁ যে এখন চিডি কোনোবাই কপিৰাইট কৰিও চাব পাৰে মোৰ এটা আপত্তি মানে কেলে এইটো চাব গ'লে সুবিধা দিছোঁ কেনেকুৱা ধৰণৰ মানে সিহঁতক যিহেতু মই বস্তু সেইখিনি যিখিনি মানে খৰচা কৰিছোঁ চিম্পুল খৰচা এইখিনি মই জনতাক চেক্ৰিফাইচ কৰিছোঁ কোনোবাই যদি হেৰি কৰে কাৰণ এইটো বস্তু আপুনি জানে মই চিডিৰ দোকানত গ'লেও মই যদি দহখন চিডি দিওঁ আপুনি পইচা এক পইচাও নাপাব কোনো কোনোও নাপায় সেইটো কোনো নাপায় আমিও গম পালোঁ কিন্তু আপুনি সিহঁতে চাগে নাজানে যে পাইৰেচিটো হৈ গৈছে এটা ইনলিগেল বস্তু সেইটো বেয়া বস্তু এই পাইৰেচি বস্তুটোৱে আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰি বুলিয়ে নকওঁ হিন্দী চিনেমা ইণ্ডাষ্ট্ৰি হওক বা হলিউড এই পাইৰেচিটো এটা পেৰাচাইট টাইপ সি লাহে লাহে চব বস্তু খাই থাকে চ' পাইৰেচিয়ে কি কৰে কাকো লাভ নিদিয়ে ইণ্ডাষ্ট্ৰি আপুনি পইচা খৰচা কৰিছে যদি আপুনি কাৰোবাৰ ফ্ৰী দি দিয়া হ'লে যদি আপুনি চিডিখন লিখি দিয়া হ'লে এইখন ফ্ৰী সকলোৱে ল'ব পাৰে এটা কথা ফ্ৰী দিলে আপুনি কিমান যোগান ধৰিব সেইটো কথা কিমান যোগান ধৰিব নাই সুবিধা যে তোমালোকে ভুল কথা এটা হৈ কপি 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 কৰি কোনোবাই চাই যদি দুটা চাওঁ সেইখন চাওঁ আমাৰ আপত্তি নাই সেইটো আপুনি ক'ব পাৰিলোঁ আপুনি কৈ দিব পাৰিলোঁ একদম ডাঙৰকৈ আপুনি লঞ্চ কৰিছে আপুনি ক'ব পাৰে যে সকলোকে মই মোৰ ওচৰত এহেজাৰখন ছবি আছে আপোনালোকে চাওক তাৰ ভিতৰত যদি আপোনালোকে ভাল পায় আপোনালোকে আনকো দেখুৱাওক কাৰণ এতিয়া ধৰি লওক মই বেয়া হৈ গ'ল অসমবাসীৰ কাৰণে যদি মই চিডি পালোঁ কিমান চিডি লাগিব কওকচোন তাকেতো মই ক'লোঁ আপুনি মোৰ ঘৰত মানে মই ক'লোঁ কপি কৰে মানে ধৰি লওক মই বস্তু এখন ওলাই দিছোঁ তুমি যদি আপুনি যদি চাবা কৰে আপুনি এখন চাব পাৰে তাৰপৰা এখন কপি কৰি লৈ যাওক কপি কৰি লৈ সেইটোহে কপি কৰিব দিছোঁ এয়া পৃথিৱীত চোৱাৰ কাৰণে অনলি পৃথিৱী চাগে প্ৰথম প্ৰডিউচাৰ ডিৰেক্টৰ এক্টৰ হ'ব যিয়ে নিজৰ ছবিখন পাইৰেচি হোৱাটো বিচাৰে আৰু সেইটো কাৰণে সঁচাকৈ মই ক'ব বিচাৰোঁ তেখেত বহুত বেছি সাহসী আৰু আমি বিৰতি লোৱাৰ আগতে আপোনাক ছেকেণ্ড প্ৰশ্ন যোনটো আছে বহুত সুধিবলৈ আছে মই এতিয়া সুধিব বিচাৰোঁ ৰাকুল আপুনি এইটো অলপ পাৰ্চনেল কথা পাৰ্চনেল কুৱেশ্যন আপুনি বিয়া নাই পতা মই বিয়া পাতো কিছুমান বস্তু আপোনালোকে লক্ষ্য কৰিছে নাজানো কিন্তু আমাৰ এই গোটেই কাণ্ট্ৰিখনৰ যিজন কৰ্তাধৰ্তা আমাৰ প্ৰধানমন্ত্ৰী তেওঁ বিয়া পতা নাই আমাৰ ষ্টেট যোনে চাই আছে তেওঁ বিয়া পতা নাই আপুনিও বিয়াখন পতা নাই মানে এনেকুৱা কিবা ৰিজন আছে নেকি যে ফেমিলি প্ৰেছাৰ নাই কোনো মোৰ পিছফালৰ পৰা কৈ নাথাকে ঘৰ সোনকালে আহক ক'ত আছে ইমান দেৰি নকৰিব এইবোৰ কাম নকৰিব এনেকৈ তালৈ নাযাব সেয়া নকৰিব এনেকৈ হেঁচা তেচাৰ পৰা আঁতৰি একদম আপুনি আজৰি হৈ আছে যে একদম সেইটো কাৰণে আপুনি ইমানখিনি সাহস কৰিব পাৰি আছে নেকি বাৰু নাই সেইটোৱে কথা নহয় এতিয়া মানে ধৰি লওক এতিয়া মই যিখিনি কৰিছোঁ মোৰ ফালৰ পৰা হা সেইটো আৰু আমাৰ ঘৰৰ পৰা মোক এইটো নকৰিব এইটো মানে কিন্তু বাধা নকৰে কোনো বাধা কৰা নাই তেনেকুৱা ধৰণৰ কথা আৰু সেইটোত মই কোনো হেৰি পোৱা নাই আৰু বিবাহ পাতা নাই সঁচা কথা এইটো কথাটো একদম মোকে একচুৱেলি বিয়া বিবাহ পাতাৰ লগে লগে কিছুমান বহুত কথা কৈছোঁ আকৌ টেনশ্যন বাঢ়ে কিছুমান এক্সেক্টলি এতিয়া ধৰি লওক এটা বিবাহিত মানুহ
পাতলকে ঘোড়া শঙ্কর চিন্তা ভদ্রা বহু ধরনের আছে। আর বিবাহিত মানুষ মানে কিছু মানে মানুষজনের হেখানি যখনের সত্যতা আছে, ব্যক্তিত্ব লুকাই আছে, সেইখিনিও কিন্তু লোপ পায় কিছু ক্ষেত্রে বিবাহিতার ফলের ফল কবলে গেলে। কারণ ঘরখান চলব লাগিল, খরচার কথা আছে, অমুক খরচা, বিভিন্ন ধরনের টেনশন আহি যায়। গতি সেই ফলের আমি এটা বস্তুটো আমি মুক্তভাবে কিছু কাম করবো। সো প্রথম ছবি আসলে আপনার টেরিস এন্টার মাই হাউস, হ্যাঁ, সেই ছবি বনাওতে আপনি যেটা ভাবিলে যে আমার ছবি এখন বনাও, সো ক্যামেরা আপনি নিজে করেছিলেন নাকি? একচুয়ালি তেতিয়া মই এক্সপিরিয়েন্স নাছিল দেই ফিল্ম বনোৱাৰ কাৰণে, তেতিয়া মানে নতুনকৈ আহিছোঁ। বহুতে ক'লে বোলে ভিডিঅ' কেমেৰা বাহিৰ আছে, এতিয়া ভিডিঅ' কেমেৰা বাৰু ঠিক আছে, ভিডিঅ' কেমেৰা বাহিৰ আছে, এনেকুৱা ধৰণৰ পিকচাৰ মই চালোঁ। মই দুই এটা প্ৰথমে হেৰি কৰিলোঁ, গীত মই ৰেকৰ্ডিং কৰি তাই চালোঁ ভিডিঅ'তে, বেলেগেও ক'লে মই যদি পিকচাৰ কৰোঁ এনেকুৱা হৈছে তেনেকুৱা মুভি এখন বনোৱা পাৰি আৰু এই কেমেৰাৰ দ্বাৰা, গতিকে তেনেকুৱাতে। গতিকে সেইকাৰণে মই তেতিয়া সেই মুভিৰ সেই কেমেৰাৰ দ্বাৰাই মই মুভি এখন ষ্টাৰ্ট, ইয়াতে এটা চিম্পুল কাহিনী এটা লৈ, চিম্পুল মানে কথাটো দেশৰ কাৰণে ভাল চিনে ভাৱধাৰাটো, কিন্তু মই চিম্পুল এটা ঘৰ মানে চিম্পুল মানে বেছি দীঘলীয়া নহয় আৰু অলপ মানে শ্বৰ্ট এটা ষ্টৰি ল'লোঁ, যে মই টেৰৰিষ্ট মোৰ ঘৰত সোমাইছে আৰু টেৰৰিষ্টত মই সিহঁতৰ কামত বাধা দিছোঁ, তেনেকুৱা ধৰণৰ। আপোনাক যদি সুধোঁ এটা কথা, ছবি আপুনি বহুত চাইছে, চাই বাহিৰৰ ছবিও চাইছে চাগে, আপুনি টেৰিছ চেণ্টাৰ মাই হাউচখন কেইবাৰ চালে নিজৰ? চব বছৰ কিছুমান বাজেটৰ কথা আছে, এতিয়া মোৰ ফিল্মখনৰ বাজেট কিমান বৰ বেছি, তাতে 15-20 হাজাৰ টকা আছে। সেই 20 হাজাৰ বছৰত যে মই এখন ফিল্ম বনাইছোঁ, ৰাইজক দেখাইছোঁ, সেইটো মোৰ কাৰণে ডাঙৰকৈ দিম আৰু আৰু সেইফালে মই যিটো বস্তুটো বেয়া পোৱা নাই, কিন্তু বেয়া পোৱা নাই জনতো বেয়া পোৱা নাই, কিন্তু কাহিনীৰ ফালে ফালে অ'কে, কিন্তু পিকচাৰ কোৱালিটি যদি চাবা যায় বা কেমেৰা যদি চাবা যায় বা আমাৰ পিষ্টল পজিশ্যনগুলো চাবা যায়, আমিতো ৰিয়েল দেখাব নোৱাৰোঁ তাতে ভিতৰত, মই এটা নাটকীয় বস্তুৱে কৰিছোঁ, অভিনয়টো এতিয়া ৰিয়েলটো ফেক নহয়, পূজাত পিষ্টল খালি মই এটা অভিনয় কৰিছোঁ, এক্সিডেণ্ট আপোনাৰ যাত্ৰা পাতি তেওঁলোকে কি কেমেৰা এতিয়া ৰিয়েল পিষ্টল ব্যৱহাৰ কৰে নেকি, নকৰে, গতিকে মই এটা নাটকীয় এটা ঘটনা দেখাব গৈছোঁ, গতিকে পিষ্টল মই প্লাষ্টিকৰে হওক বা জিঅ'ৰে নহওক মই দেখাই দিছোঁ যে এইটো মই আমি ফেক্টৰী এটাকে লৈ গৈছোঁ, গতিকে এইটো তাতে ভুলৰ কোনো প্ৰশ্নে নাই। আৰু কেতিয়াবা আপুনি ভাবে নাই আপোনাকো ইমান বুলি মই আপোনাক এটাও নালাগে চিনেমাত, আপোনাক একদম আপোনাক অপেন ফিল্ডত কাজিয়া কৰে, মানুহ চানুহ ঢেৰ থাকে, চবে সমানেই গুলিয়ায়, কিন্তু আপুনি এটা বন্ধুকে দি গুলিয়াব তাহাঁতি চবেই গুলিয়া, আপোনাৰ গাত কিন্তু এটা নাই, অলপটো লগাব দিব পাৰে, ক'ৰবাত ভৰিত লাগিলে যেনিবা হাতত লাগিলে, নাই ভৰিত লাগে দিব পাৰে, সেইটো কিন্তু নিজৰ এটা চৰিত্ৰৰ কথা, যিটো চৰিত্ৰ মেইনটেইন কৰা যায় নাই নালাগে, যিটো সেইটো কোৱালিটি, হাঁ, যেনেকুৱা ধৰি লওক আমি বহুত ফিল্ম চাইছোঁ, জেমছ বণ্ডৰ ফিল্ম চাইছোঁ, তেওঁলোকৰ গাতে আঘাতেই নপৰে, তেওঁহে শেষ কৰি দিয়ে, তেনেকৈ কপট কপট আছে আৰু কথা তেনেকুৱা আৰু। আৰু ধৰি লওক আৰু এটা বস্তু কিছুমান আছে, আমি দাক্ষিণাতে ফিল্ম চাওঁ, ডাইৰেক্টৰটো কপট তেওঁ ঢুলীয়াত মানে কপট কপট চিটকাই দিয়ে, ইমান পাৰি জানো কথা তেনেকুৱা, কিন্তু এফেক্টৰ কথা, এফেক্টৰ কথা কিন্তু তেওঁলোকে বাজেট আছে, আমাৰ বাজেট আছে, বাজেট যিমানে বোম নাহক, যিমানে অস্ত্ৰ লৈ নাহক, যিমানে টোপ নানক, এটম বোম পেলাই দিয়ক, যিয়ে নহওক, কিন্তু ৰাকুদা গাত গুলি নালাগে, নালাগে আৰু লাগিবও নোৱাৰে, বাৰু এইখিনিতে আমি আৰু কথা পাতিম, তাৰ ভিতৰত মই হৈছোঁ ক'ৰবাত ক'ৰবাত দেখাইছোঁ যে মোৰ ক'ৰবাত মানে আমি হেভি কৰি দেখুৱাব পৰা নাই, আমি চিম্পল দেখালোঁ যে ক'ৰবাত মোৰ এইখিনি ফাটিছে, ক'ৰবাত বা হেৰি আছে, ক'ৰবাত ইঞ্জুৰ হৈছে, অলপ চিম্পলভাৱে মই দেখাই দিছোঁ, এইবিলাক নকটা এখেতৰ লগত আৰু ঢেৰ কথা পাতিব আছে, আহি আছোঁ বিৰতিৰ পাছত লৈ বহুতো প্ৰশ্ন আৰু গেমছ, টিল দেন ইউ ষ্টে গ্লুড নট গো এনিৱেৰ, উইল বি ৰাইট বেক। Welcome back after the break, ladies and gentlemen. Soli ase ekdam manoranjanor bharpur question answers with one and only Mr. Rajkumar. Okay, Rakuda, prathom kotha ta koisu, apuni ohomiyat banale cinema. Ohomiya rajyo karne. Tarpor apuni banale hindi chobi. Indiar karne. Boli koilo ba ohomot thoka jikini hindi bhashi ase, e loko karne. English kyo banale? Apuni mane international jabo bisari asile. ইংলিছটো মই বনোৱা নাই, ইংলিছ গীত বনাইছোঁ, গীতৰ কথাই কৈছোঁ,
কিন্তু একচুয়ালি হিন্দী বহুতে বিচাৰে হা আৰু হিন্দীৰ যিটো মানে যিটো ভাষা লেংগুৱেজ বা সেইটো বস্তু সকলোৱে বুজি পায় গতিকে আমাৰ ইণ্ডিয়াত সকলোৱে বুজি পায় আৰু হিন্দী মানে বহুত বিচাৰে গতিকে মই ভাবিছোঁ হিন্দীত এখন বাহিৰ কৰি দিওঁ কাৰণ অন্ধৰা চাৰ্মি যিখন ফিল্ম মই বনাইছোঁ সেইখন যদিও নামটো ইংলিছ গতিকে হিন্দীত তাতে ৱৰ্ল্ডৰ কাৰণে সেইখন বস্তু চাব পৰা বস্তু কৰি দিছোঁ কম পইচাতে ইমান ইমান মছলা দিয়া বস্তু খুব কম আছে অন্ধৰা চাৰ্মিটো অল ভা মানে ধৰ্ম কোনো ধৰ্মে তাক হেৰি নাই আছাম বুলি ক'ব নোৱাৰে সকলো ধৰ্মৰ কাৰণে ফ্ৰী আছে সকলো মানুহে তাতে চাব পাৰে তাতে মানে কোনো হেৰি নাই এটা কথা এনেই আপোনাৰ গীতটো লৈ পেলাই মোৰ মনত পৰিলে আপুনি যে লিখিলে আপুনি চিম্পুল ড্ৰাইভাৰ আৰু ইউ আৰ এ ডক্টৰ আপোনাৰ এনেকুৱা কিবা প্ৰেম আছিল নেকি কোনোবা ডক্টৰৰ লগত ভাল ভাল লাগিছিল এনেকুৱা প্ৰেম নাই আচলতে ঘটনা কি লাষ্ট আপুনি কিন্তু ব্লাষ্ট কৰিছে দেই লাষ্ট কৰিছে নহ'ব মই লাষ্ট কৰা নাই আচলতে এনেকুৱা প্ৰেমৰ কথা নাই আচলতে ঘটনা কি প্ৰেম এটা বস্তু এনেকুৱা যে প্ৰেমটো বস্তু কোনো হেৰি নামে বুজি গ'ল এতিয়া ল'ৰাটোক ভাল পাইছে সি কিমান ডিগ্ৰী কিমান সেইটো নাচায় ছোৱালী কিছুমানে বা ল'ৰাও নাচায় কিছুমানে তেনেকুৱা এনে প্ৰেমটো তেনেকুৱা সৃষ্টি হ'ব পাৰে কিছুমানে যদি দৌলত চাই প্ৰেম পাইছে সেনেকুৱা নহয় হা যে তাত ঢকা বহুত টকা পইচা আছে হেৰি কৰিছে সেইকাৰণে তাৰ প্ৰেমত পৰিছে সেনেকুৱা নহয় এইটো প্ৰেমটো আছে তাই সি যদি যদিও ড্ৰাইভৰ তথাপি তাৰ প্ৰতি এই ছোৱালীজনী আকৃষ্ট এটা গুণগুণাই দিব নেকি ইউ আৰ এ ডক্টৰ আই এম এ ড্ৰাইভাৰ উই ফেল ইন লাভ উইথ ইট সদা এইখিনি দিলোঁ মই লিৰিক্সটো বুজি নাপালোঁ উই ফেইল ইন লাভ মানে আপোনাক প্ৰেমত মানে মানে পাছ নকৰে প্ৰত্যেক প্ৰত্যেকে প্ৰেমত পৰিছে দুজনৰ প্ৰত্যেকতা আপুনি মানে কোনটো মিন কৰিলে ফেইল কৰিলাটো মিন কৰিলে নে যে পাছ নহ'ল মানে প্ৰেমত ফেইল কৰি গ'ল নহয় ফেইল প্ৰেমত প্ৰেমত আবদ্ধ হ'ল উই ফেইল ইন লাভ অলৰাইট ফেইল ইন গট ইট বঢ়িয়া সো ইউ আৰ এ ডক্টৰ আই এম এ ড্ৰাইভাৰ উই ফেইল ইন লাভ উইথ ইচ আদাৰ ইচ আদাৰ পারফেক্ট সো ৰাকুদা আমি গেম আৰম্ভ কৰিব পাৰো আমাৰ ওচৰত আছে কেইটামান চিটছ অলপ ৰহাই দিছোঁ ভালকৈ কৃষ্ণ ইয়াৰ ভিতৰত আপুনি যিকোনো দুটা উঠাব পাৰে এটা এটাকে উঠাই লওক বা দুটা একেবাৰতে উঠাই লওক আপুনি দুটা একেলগে উঠাই লওক বঢ়িয়া তিনিটা আহিল নেকি বঢ়িয়া একো আপুনি থ'ব নালাগে দিয়ক তিনিটাই কৰক তেতিয়াহ'লে প্ৰথমটো হৈছে ৰাকুদাই পোন প্ৰথমবাৰৰ বাবে আমি ৰাকুদাৰ মুখত শুনিম এটি বিহু গীত আৰু লগতে বিহু নৃত্য আপুনি বিহু গাই বিহু নাচিব লাগিব তাৰ পিছৰটো আপুনি চুজ কৰিলে আপুনি এজন ক্ৰিকেটাৰ হ'ব লাগিব বলিং আৰু বেটিং ছটা বলত ছটা ছয় মাৰিব লাগিব তাৰপিছত আপুনি লাষ্ট কি ল'লে দিছ ইজ মাই ফেভৰেট আমি চাবলৈ পাম ৰাকুদাৰ ফেমাছ ডান্স আৰু লগতে তেওঁৰ চিনেমাৰ গীত এতিয়া আপুনি প্ৰথম কোনটো কৰিব সেইটো কওক প্ৰথমটো আছে যিকোনো এটা বিহু গান গাই বিহু নৃত্য কৰিব লাগে আচ্ছা বিহু গীত মোৰ গীতে মই হেৰি কৰি দিছোঁ বাৰু নৃত্যটো বাৰু কমাই দিছোঁ কাৰণ আপোনাৰ ডান্স আমি বিহু নাচিব নালাগে আপুনি বিহু গীতটিকে গাই শুনাব একচুৱেলি এজন প্ৰেমিক প্ৰেমিকা আৰু ধৰি লওক আপোনাৰ ধৰি লওক আমাৰ যিজন সেনাই চেনেহী গতিকে ৰাতি বৰষুণ আহিলে বিহুৰ সময়ত আৰু চেনেহী সপোন দেখিলে যে তাৰ মানে চেনে তাক মানে সপোনতে মাতি আছে দুৱাৰ মুখৰ পৰা যে তই ওলাই আমি দুটা পলাই যাওঁ তেনেকুৱা আৰু টোপনি মাৰিলোঁ সপোন মই দেখিলোঁ চেনাইয়ে চিঞৰি মাতে অলাই আছে মেঘী অনতি পলমে পলাই যাং বিহুতে পলাই যাং বিহুতে মানে সেই বিহুৰ দিনাই মই গুচি যাওঁ আৰু তেনেকুৱা ঠাইত গম পাইছোঁ কিন্তু আপুনি অলপ পলাই যাং বিহুতে আপুনি এক কৰি দেখুৱাব লাগিব ভাবক আপুনি শচীন হয় আপুনি বলিঙো কৰিব লাগিব আৰু আপুনি ক্ৰিকেট বলিঙো কৰিব লাগিব ক্ৰিকেটো খেলিব লাগিব আৰু এবাৰ পোন প্ৰথমবাৰৰ বাবে আপোনাক দেখিবলৈ পাব মিষ্টাৰ ৰাজকুমাৰ ৰাজকুমাৰ ঠাকুৰীয়া তেওঁ বলিং কৰিব আৰু এতিয়া মই কমেণ্ট্ৰি কৰিম এতিয়া ৰাজকুমাৰৰ চুলিখিনি দেখি মোৰ ছোহেব আখতাৰ মনত পৰিছে চ' ৰাৱলপিণ্ডি এক্সপ্ৰেছ কৰ্ণে ৱালে হে বলিং শচীন টেনশ্যন মে ৰাৱলপিণ্ডি এক্সপ্ৰেছ মে টেনশ্যন মে য়ে বল লগেগা ছক্কা য়া উৰেগা উনকা উইকেট আইয়ে দেখতে হে ঠিক
টিং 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 টিং। ও হোয়াইট বল, ওর এক চান্স দিয়া যায়। হোয়াইট বল হল স্যার, হয়তো হোয়াইট বল। এটা আপনি সচিন, বল আপনিয়ে করেছে, আহি আছে বলটো আপনার ওসলে। আপনি কেন মারব, এটা সিক্স মারব না ফোর মারব না আউট হব? এটা ব্যাটিং, আপনি আপনিয়ে বল করব, আপনি ব্যাটিং করব। হ্যাঁ আপনি ব্যাটিং, বলটো আহি আছে কিন্তু আপনি অফেন্স যদি বল করে দেন। আপনি দুটা একটিং করেছে না স্যার, আপনি আপনি ব্যাটসম্যানও বনি আছে, আপনি বলারও বনি আছে। এক্স্যাক্টলি, লাইক আপনি ভাবি লোক আপনার সিনেমায় চলি আছে, আপনিয়ে করে আছে, আপনার বল আহি আছে, আপনি জলদি আহি ব্যাট খন ললে, যদিও এটা বলটো আহি পারে, ক্যামেরা পাইছে, মারক। স্টেডিয়াম বার হয়ে করিল আপনি, লগত ব্যাটখনও গুছি গলছুন। ওকে লাস্ট আছে, আমি উপভোগ করিম রাজকুমারের ফেমাস ডান্স স্টেপ দুখোজ আগলে পিছলে, আর লগতে তেওঁর সিনেমার যিকোন একটা গান। সো কোনটো গীত গাই আপনি নৃত্য করে দেখাব বিচার? সো এবার দ্য লাস্ট স্ট্রিট দ্যাট হি হ্যাজ সিলেক্টেড ইজ টু শো হিজ ওন ফেমাস ডান্স মুভ, ওয়ান্স টু স্টেপ অ্যাহেড, ওয়ান টু থ্রি স্টেপস ব্যাক, অ্যান্ড হি ইজ গোয়িং টু সিং অলসো। সো আমি উপভোগ করিম তেওঁর নৃত্য পরিবেশন আর গীত পরিবেশন। লেডিজ এন্ড জেন্টলম্যান, অন মাই কাউন্ট অফ থ্রি, ওয়ান টু থ্রি, হিয়ার ইজ মিস্টার রাজকুমার। नफरत सुर के प्यार से देखो, मुझे तेरी दिल में जगा दे दो। वाह। नफरत सुर के प्यार से देखो, मुझे तेरी दिल में जगा दे दो। दिल में सजाया मैंने तुझको, খুশি হোকে থোড়া সা মুস্কুরা দো, খুশি হোকে থোড়া সা মুস্কুরা দো। বিউটি বিউটি বিউটিয়াস ইউর আইস, ইউ আর লাভলি, লুকিং ভেরি নাইস, লুকিং ভেরি নাইস, লুকিং ভেরি নাইস। ওকে, প্যার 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 সে ভরা মেরা দিল, এসা দিল তুম হে মিলনা মুশকিল। প্যার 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 সে ভরা মেরা দিল, এসা দিল তুম হে মিলনা মুশকিল। বার বার তুমারা ইয়াদ আতা, মুঝে দেখে তু নারাজ কি হোতা। রবদে চা খাই লৈছো, ও খাই লোক খাই লোক, চা খুয়াই দিছো মানে মই। অন ক্যামেরাত প্রথমবার বাবা আপনি দেখি যে যিজন হিরোর গাত গুলি না লাগে আজি মূর্ছত আহি তেও পানি নহয় চা খাই গৈছে। বৰ এটা কথা ৰাখুদা, আপোনাক খুদিও বিচাৰিলে, আপুনি নিজে লিখেনে নে আপুনি হিন্দী লিখাৰ পাছত আপুনি? নহয় নহয় নহয়, মই সুধিছোঁ, ঠিকে আছে। আপুনি আৰু এটা গান আপোনাৰ চাম বাৰু, বাৰু যি কি নহওক, এই প্ৰশ্নটো মই এনেই সুধিব বিচাৰিছোঁ যে আপুনি যোনখিনি গান লিখে, যিখিনি গান আপুনি লিখি আছে, বিশেষকৈ হিন্দীখিনিত, হিন্দী আপুনি নিজে লিখে? মই নিজে লিখোঁ। নাই আপোনাৰ কোনোবা লগৰ আছে যি হিন্দী ভাষা জানে? নাই, হিন্দী একচুৱেলি হিন্দী ভাষীকেও মই বস্তুটো, আৰু যি আমাৰ হিন্দী মা শিক্ষক আছেতো, তেওঁলোকৰ দ্বাৰা তেওঁলোকৰ আপুনি মই লিখি ফেলে বস্তুটো, ক'ত গ্ৰামাৰ কিবা কিবা হেৰি আছে যি চাই দিওঁ, সেইটো চাবলৈ দিয়ে ন? কথা তেনেকুৱা। অ'কে বঢ়িয়া, চ' নেক্সট কি গাব? গীতটি একচুৱেলি কমপ্লিট নহ'লে অলপ মাতটো বহি গ'ল। একো নাই আপোনাক, আমি আপোনাৰ গীত নহয় আপোনালোক কথা পাতিম বুলি আহিছোঁ, আপোনাৰ এইখিনি ষ্টেপ আমি ভাল পাওঁ। নফৰত সুৰ কে প্যাৰ সে দেখো, মুঝে তেৰি দিল মে জগা দে দো, দিল মে সজায়া মেনে তুজকো, খুশি হোকে থোড়া সা মুস্কুরা দো, খুশি হোকে থোড়া সা মুস্কুরা দো, খুশ হোকে থোড়া সা মুস্কুরা দো। এইখিনি মই অলপ ধৰি দিলোঁ বাৰু, বাৰু যি কি নহওক, থেংক ইউ। খুশি হোকে থোড়া সা মুস্কুরা দো, খুশ হোকে থোড়া সা মুস্কুরা দো, বাৰু যি কি নহওক, ৰাকুৰা বঢ়িয়া লাগিল। আমি লাষ্ট যোনটো ৰাউণ্ড সেইটো যোৱাৰ আগতে আৰু এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰোঁ, সেয়া হৈছে আপুনি অকল চিনেমাতে নহয়, মই আপোনাক আজিও লগ পাইছোঁ, আপুনি ইণ্টাৰভিউ দিব আহিছে, আৰু এবাৰ আপোনাক মই বাহিৰতো দেখিছিলোঁ, আপোনাৰ কিন্তু কষ্টিউম চেঞ্জ নহয়, আপুনি বেলেগ বেলেগ শ্বাৰ্ট, বেলেগ বেলেগ জিন্স বা বেলেগ কষ্টিউম কৰিছে, কিন্তু আপোনাৰ ষ্টাইলটো একে, আপোনাৰ ৱেষ্ট কোট এটা থাকিবই, টাই আপোনাৰ থাকিবই,
আপুনি ৰাতি হুটো ৱেষ্টকোট টাই লয় নেকি নেবাকে এটো কথা না একচুয়ালি যেটো রুল মানে যাৰ দেখিনে পার্সনালিটি হেতু আপুনি নিজে বনাইলে হেতু নিজে কৰে দেদলে ৰাজেশখানৰ দেশে টেকৰ হেতু দেশে ভাবে তেনে হয় কবট কবট হেতু বৰদেশে বেলেগ কাৰণ একটা এটা এটা হেৰিয়া থাকে দেশ কিন্তু আপুনি বেলেগ কৰে কাৰণ এতিয়া মোৰ বস্তু তেনেকুৱা কবট কবট মই অলপ বদলাইছো নহয় নহয় কথা তেনেকুৱা আৰু যিটো মানে ধৰি লওক যিকোনো ক্ষেত্ৰতে আমাৰ ধৰি লওক জেমছ বণ্ডৰ ফিল্মবিলাকত তেনেকুৱাই ষ্টাইলটো এটাই থাকে মেক্সিমাম মই দেখা পাইছোঁ ক'ৰবাত কিবা হেৰি হৈছে গোটেই কৰোঁতে তাই বাৰ বাহিৰত থাকিবই তেওঁলোকৰ হেৰিটো কিছুমান বস্তু তেনেকুৱা গতিকে এইটো এটা সুকীয়া আৰু নিজস্ব এটা পাৰ্চনেলিটি সেইটো বস্তু কথা তেনেকুৱা এতিয়া ধৰি লওক মই আৰু ধৰি লওক ৰিক্সালৰ পাঠ কৰিবলৈ মই টাইডাৰ মাৰি গ'লেতো নহ'ব নহয় জানো বা এটা মই ভিখাৰী ৰোল কৰিছোঁ ইয়াত ভিখাৰী ৰোল তাতেতো টাইডাল মাৰি গ'লে নহ'ব য'ত যেনেকুৱা আৰু কিছুমান বস্তু য'ত ষ্টেণ্ডাৰ্ড দেখুৱালে তাত ষ্টেণ্ডাৰ্ডটো মই এই টাইপতে দেখুৱাইছোঁ তেনেকুৱা আৰু যিগিলা বস্তু বেলেগ বেলেগ টাইপৰ মই এইটো ক'লোঁ যে ৰিক্সাৱালা ঠেলা বা ভিখাৰীৰ ৰূপত গতিকে মই টাইডাল মাৰি গ'লে তাত নুখুৱাইতো কিছুমান বস্তু তেনেকুৱা মানে যদি আমি পাৰা যায় যদি আপোনাৰ আমি ঘৰলৈ যাওঁ আপোনাৰ যদি ৱাৰ্ড্ৰব চেক কৰোঁ তেতিয়াহ'লে আমি চাগে অজস্ৰ টাই পাম আৰু অজস্ৰ ৱেষ্টকোট পাম কিছু পাব তাৰপিছত কাপোৰ পাব বেছি তাৰমানে মোৰ বেছি আৰু অন্য বস্তু তেনেকৈ নাৰাখোঁ ৰুমৰ ভিতৰতো কাপোৰ কিন্তু চেঞ্জ হৈ থাকে কাপোৰ গগলছ এইবোৰ বস্তু অলপ মানে বেলেগ বেলেগ হেৰি কৰিব পৰা যায় আৰু সেইখিনি পাওঁ মানে কাপোৰ বহুত মানুহক দিলেও বেলেগকো দিলোঁ মই দান কৰিলোঁ আপুনি দুযোৰ গগল পিন্ধাৰ কথাও সুধিছোঁ আমি হয় জানি দুযোৰ গগলছ পিন্ধাৰ কথা সেইটো নাই আচলতে ঘটনা কি যেতিয়া মই এযোৰে পিন্ধোঁ কিন্তু দুযোৰ কাৰ কি কাৰণত যেতিয়া মোৰ পাৱাৰেই একযোৰ লাগে দেখিলোঁ এতিয়া ধৰি লওক গগলছত গোটেইখিনি বস্তু ক্লিয়াৰ নহয় কিন্তু পাৱাৰটোত পাৱাৰ যদি যদি থাকে তেতিয়াহ'লে তাৰ ওপৰত পাৱাৰ যদি পিন্ধি লওঁ আৰু লাগাত খুলি লওঁ নহ'লে আপুনি আৰু এটা চিম্পল আইডিয়া কৰিব পাৰে আপুনি যিকোনো এজন অপ্টিকেল দোকানত গ'ল পাছত সেনেকুৱা নহয় যে পাৰিব আপুনি অপ্টিকেল দোকান এখনলৈ গ'ল তাত গৈ পেলাই আপোনাৰ যোনটো গগলৰ ফ্ৰেম হয় যোনটো আপোনাৰ গগলৰ যি কালাৰ আছে একে কালাৰ আপুনি পাৱাৰ গ্লাছেছ বনাই ল'ব পাৰে তেতিয়া এযোৰ পিন্ধিলেও হৈ গ'ল যি কি নহওক এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতি পাছত আমি আহি আছো অন কেমেৰাত সুধিব গৈ আছো অলপ জ্বলন্ত প্ৰশ্ন ঠিক আছে আমি বিৰতি লৈ লওঁ বিৰতিত আপুনি অলপ পানী খাই লওক পানী খোৱাৰ লগে লগে আমি আশা কৰোঁ যে আপোনাৰ মাতটো আকৌ ওলাই আহিব নেকিটো বজাই দিলে তেতিয়া ডেন্সৰ বস্তুটো অলপ সুকীয়াকৈ দিব পৰা যায় গীতৰ মাজত হেৰিটো নাইতো আৰু এনেকুৱা কথা নাই ডেন্সৰ বস্তুটো ডেন্সৰ এটা কাৰিকুলামৰ মাধ্যমেৰে গুচি যায় আৰু মোৰ ডেন্স কোনো কাৰিকুলাম মোৰ নিজস্ব কাৰিকুলাম সাহস লগতে আপোনাৰ এইটো কৰিবৰ কাৰণে একচুৱেল ভাল ডান্সাৰ হ'ব লাগিব এইটো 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 একচুৱেলি মানে আপোনাৰ আপোনাক আজি প্ৰশ্ন দুটামান কৰিব আছে কৰি আছোঁ কিন্তু তাৰ আগতে এটা ব্ৰেক লৈছোঁ ব্ৰেকৰ পৰা অহাৰ পাছতে সেই প্ৰশ্নকেইটাৰ পৰা আৰম্ভ কৰিম আৰু আৰম্ভ কৰাৰ পাছতে আমি আপোনাৰ লগত খেলিম জনতা প্ৰশ্ন অলৰাইট ভিউৱাৰ্ছ ইটছ টাইম ফৰ আছ টু টেক এ শ্বৰ্ট কমাৰ্চিয়েল ব্ৰেক উইল বি ৰাইট বেক আফটাৰ দ্য ব্ৰেক টু নট গো এনিৱেৰ Welcome back after the break, ladies and gentlemen. You're watching your favorite show on camera with me, UT. And I'm here today as Mr. Rajkumar, the one and only Mr. Rajkumar. Rajkumar, I'm going to start with you. I'm going to know, especially Moy. Moy is very active on social media, networking. So now you are an international figure, you have a lot of phone. I'm not going to know. অষ্ট্ৰেলিয়াৰ পৰা আহে
আমেরিকার পরা আহি থাকে কিন্তু দে এফলে দুবের পরা আহে তেন কানাডার পরা আহে আপনার মাতে এটা লাগে ব্রাজিল ব্রাজিলর পরা ব্রাজিল তেন কোয়া আকো আহে তেন কোয়া আর কি আর কি কমন দেখো পরা দিন নাই থাকে এ বসে খাতা রিয়েল মানে দে রিয়েল মানু আর বন্ধুত্ব ভাবে কথা হয় ভাল লাগে এনেকে যদি কোনোবা আপোনাৰ কামৰ কাৰণে আপোনাৰ স্বীকৃতি বা ভালকে কয় কিন্তু আমি যিমানটো শুনিব পাইছোঁ এনেকে আপোনাৰ কিছুমান আপুনি বহুত বেয়া দিনো দেখি গৈছে য'ত মানুহে ফোন কৰে আপোনাক বহুত বেয়াকৈও কৈছে হয় ক'বলৈ বাধ্য এনেকুৱা নহয় যে মই চব বস্তু আমি নিমাত আৰে কোনো কোনো কথা নাই নহয় সেইটো বস্তু আপুনি গায়ক হওক ছিংগাৰ আপুনি হেৰি হওক আপুনি ডাইৰেক্টৰ হওক সেইবুলি চব কথা গ্ৰহ্য কৰিব নোৱাৰি না কোনো কথা নাই মানে ফোনটো কৰোঁ ভালদৰে কথা কওঁ তাৰপিছত বেয়া বেয়া শব্দ ব্যৱহাৰ কৰে এনেকুৱা কথা ভাল লাগে আপুনি তেতিয়া তাৰ ৰিলেটেড মই ভালকৈ দিয়ে কথাতে দুখ পাওঁ মানে আপোনাৰ যিমান এতিয়া আপোনাৰ মিম বনিলে আপোনাৰ আপোনাৰ কাৰ্টুন আহিছে ইয়াতে ফোন কৰি আছে এতিয়া মই ফোন এতিয়া ফোন আহিছে এইটো বডবেঞ্চ লৰাৰ ফোন আহিছে এতিয়াতে ফোন আহিছে আজি কিমানবাৰ আপুনি আজি সি 50 বাৰমান ফোন কৰিছে আৰু সি আৰু বেট বুলি মাৰি থৈছে তাত মানে গালি দিম বুলিয়ে ফোন কৰি আছে চাগে নহয় গালি নাই বেয়া শব্দ হ'ব হে এয়া অন্য নাই কিন্তু সেই মানে তাক অলৰেডি আগতে মই ইনফৰমেশ্যনো দিছোঁ তাক ৱাৰ্নিঙো দিছোঁ আপুনি বেট ল'ৰাজন গতিকে সেই ল'ৰাটো আপুনি লাষ্টৰ দুটা সংখ্যা বা তিনিটা সংখ্যা ক'ব পাৰিব নি মোক অকল লাষ্টৰ তিনিটা সংখ্যা কৈ দিয়ক নাম্বাৰটো মই কৈ দিম মানে এই লাষ্টৰ তিনিটা সংখ্যাৰ যিজন ল'ৰাই দাদাক ফোন কৰি দিগদাৰ দি আছে প্লিজ নিদিবা তেওঁ ষ্টুডিঅ'টো শান্তি পোৱা নাই আজি নহয় দিব পাৰোঁ ক'লে নালাগে কোনকেইটা ল'ৰা আছে ইয়াতে আৰু সিহঁতে এটা নহয় ন তহঁতৰ ছিংগল ভাষা মানে সিহঁতে এটা গ্ৰুপে আপোনাৰ খুব ভাল পাইছে ন আপোনাৰ নাম্বাৰটো লৈ পেলাই চবকে দি ফুৰে চাগে ৰাজকুমাৰৰ নাম্বাৰ পালোঁ ফোন কৰা এনেকুৱা সিহঁতে সিহঁতে আৰু নাম্বাৰটো মই একচুৱেলি ইউটিউবত মই দি যাম আৰু এনেকুৱাতে অভদ্ৰ মানুহ আছে মই কেনেকৈ যাম মইতো আপুনি ইউটিউবত নিজৰ নাম্বাৰ দি দিছিলে ইউটিউবত নহয় মই ফেচবুকত কিছুমানে নাম্বাৰ বিচাৰেতো দি দিয়ে আপুনি এতিয়া এজন তাৰমানে মই যেতিয়া চিডিখন মই ব্যৱহাৰ কৰোঁ চিডিখন মই যেতিয়া চালে দৰ্শকে চিডিত নাম্বাৰ কেইটা দিয়ে মোৰ নাম্বাৰ দিয়াই আছে মোৰ ফোন নাম্বাৰ তাৰ পৰাও পাইছে আপুনি মেনেজাৰ ৰাখক এতিয়া আপুনি ৰাখিব লাগে নাই ৰাখিব লাগে হয় কিন্তু কিবা খৰচাৰ কথা আছেতো না কিছুমান বস্তু ব্যক্তিগতভাৱে যিমান মানে চলাব পাৰে কিন্তু দাদা আপুনি কমচে কম 50টা ফোন কল বা বাছি যাব ন দিনে ৰাতিয়ে ফোন কৰি থাকে শুব লওঁতে আপোনাৰ যদি ফোন কৰি গতিকে ৰিচিভ নকৰো বাৰু যি কি নহওক দাদা আপোনাৰ পৰা মই এইটো জানিব বিচাৰোঁ এতিয়া যে কেৰিমি ধাতি হওক বা বহুত ট্ৰল মাষ্টাৰ্ছ যোনখিনি মানে অনলাইন জীয়াই আছে ট্ৰলিং কৰি কৰি বা আপোনাৰ মিমছ বনিছে আপোনাৰ কাৰ্টুন বনিছে আপুনি নিজৰ কাৰ্টুন চাইছে নাই যদি বনাইছে যে মই পাইছোঁ পেজ ইউটিউবত পাইছোঁ তেনেকুৱা হেৰি আৰু বহুত ধৰণে কৰিছে কিন্তু মোৰ সেই কাৰ্টুনকেইটা বহুত কিউট লাগে দেখাত সঁচাকৈ মৰম লগাকৈ বনাইছে মানে চুলিখিনি দীঘল দীঘল কৰি একদম ধুনীয়াকৈ ৱেষ্টকোট পিন্ধাই পেলাই কিবা এটা ডাইলগ দিয়ে জাদা মাত বল সেইটো গুলি মাৰ ডুংগা এনেকুৱা কিবা কিবি থাকে মানে কিছুমানে ভালভাৱে বনাইছে আৰু কিছুমানে অলপ বেয়াভাৱে বনাইছে ভাল বেয়া থাকিব তেনেকুৱা আৰু আৰু ঘৰলৈ কেতিয়াবা বেয়াকৈ বনাইছে গতিকে সিহঁতে কিন্তু ডেভেলপটো কাৰো কৰিব পৰা নাই সিহঁতে না অসমেৰে ডেভেলপ কৰিছে নিজৰে কৰিছে হা আৰু তেনে আপোনাৰ ক'ত ক্লু বিচাৰিব সেইগিলা বিচাৰি ফুৰিছে সিহঁতে নহয় জানো আৰু বেলেগৰ 10 টকা আপুনি দিছে কিন্তু আপুনি সেইটো বস্তু এতিয়া নিজে চিন্তাই কৰা নাই আৰু সিহঁতে ইয়াতে মনোভাৱ লৈ পেলাই বিভিন্ন ধৰণৰ মানে কালাৰিং কৰিব দিছে সেইটো চ' আপুনি নিজৰ যিমানখিনি ট্ৰলছ বা মিমছ ওলাইছে চাইছে আপোনাৰ চবতকৈ ভাল কোনটো লাগিলে চাই কোনটো বস্তু এই যোনবোৰ কাৰ্টুনছ বনায় বা আপোনাক লৈ পেলাই কিবা জ'কছ আহে না কাৰ্টুন চালি এটাই বস্তুৱে বনাইছে চাবচোন আপোনাৰ এই মোৰ হেৰিটো দেখিছে আৰু বাংলাদেশৰ আৰু এটা আছে কি এটা ল'ৰাটোৰ নাম হিৰো আলম হিৰো আলম মানে আৰু মই লগ লগ লাগিছে এটা মানে তেলৰ হেৰি বনাইছে ইয়াতে দেই কেৰিমিনেটে এটেক কৰাই ঢুকাইছে মানে কেৰিমিনেটেক মানে কেৰিমিনেটেক মই এটেক কৰিছোঁ গুলিয়াইছোঁ তেনেকুৱা ধৰণৰ হেৰি বনাইছে আৰু হিৰো আলম মানে হিৰো আলমে কৈছে যে দাদা মোক সহায় কৰ কেৰিমিনেটিৰ পৰা তেতিয়া মই যাই পেলাই মানে হেৰি হিৰো আলমক বাচাওঁ আৰু কেৰিমিনেটিক মানে সেনেকুৱা মই পাইছোঁ হা প্ৰশ্ন কেইটামান আছে সুধিব বিচাৰোঁ সুধোনে ইয়াতে কিবা ৰৈ গ'ল নেকি ইয়াত একো ৰোৱা নাই দাদা সুধিবলগীয়া নাই তিনিটা ওলাইছিলে সেইকাৰণে আপুনি ভয় খাই আছে চাগে বা ভয় নাই খোৱা নাই নাই তিনিটা ওলাইছিলে দেখোন এটা দুটাহে গ'ল এইটো মই আঁতৰাই থোৱাই ভাল মই পাহৰি গৈছিলোঁ মই কাৰ লগত বহি আছোঁ আজি মিষ্টাৰ ৰাজকুমাৰ তেওঁ গোটেইকেইটা দিলেও কম পৰিব চাগে বাৰু যি কি নহওক আগবাঢ়িছোঁ আজি প্ৰশ্নকেইটালৈ দাদা প্ৰথম প্ৰশ্নটো হৈছে চিনেমা কেতিয়া বনাব চিনেমা মোৰ ব্যক্তিগত চিনেমা নে আনৰ কথা কৈছে
যিকোনো চিনেমা মানে চিনেমা হলত বহি চাব পৰাকে আচ্ছা চিনেমা হলত বহি চাব পৰা এখন তো ক্লিয়ার হৈ আছে আমাৰ ইনডিপেন্ডেন্ট ডলৰ ফিল্ম এখন বনাইছে আৰু এখন কামিং সুন ফিল্ম এখনৰ নাম হ'ব চিনেমাৰ নামে কামিং সুন ফিল্মৰ নামে কামিং সুন এটা ডেট টু ডেট ডিফাইন হ'ব কিন্তু অলৰেডি একচুৱালি মানে ৰিলিজ হোৱাৰ সম্ভাৱনা খুব কেতিয়াবা আছিল কিন্তু এতিয়া ৰিলিজ হ'ব পৰা নাই তেওঁলোকে এই কামিং সুন কাম কি হৈছে কামিং কাম কি হৈছে কিন্তু দাদা ৰিলিজৰ ডেট কেনেকৈ দিব কামিং সুন নামে দি দিলে এতিয়া নামটো দিলে কামিং সুন হৈ থাকিব দেখোন নাই কামিং সুন মানে এতিয়া তেওঁলোকৰ কথা এটো যেতিয়া আমাৰ নিপুণ ধুলৰ কথা হা নামটো কামিং সুনে দিছে হা কথা তেনেকুৱা বঢ়িয়া মানে ফাইনালি আপোনাক আমি কামিং সুন মানে ঘটনা কি এনেকুৱা হৈছে ঘটনা ফেক্টটা মানে আহি আছে তাৰমানে এনেকুৱা আহি আছে মানে কেনেকুৱা মানে তেখেতে মানে ডাইৰেক্টৰ যিজন আছিলে যিজন প্ৰডিউচাৰ তেখেতক ঠগাই আছে এজন মানে ফিল্ম যিটো মানে হেৰি ডাইৰেক্টৰ হেৰি ঠগাই আছে দাদা কি হ'ল মানুহ এই আহি আছে চিন্তাই নকৰে আহি আছে নহয় সেইটোৱে নামটো দিছে এই আহি আছে তাৰমানে আহি আছে মানে আহি পোৱাই নাই মানে ছবিখন আপুনি তাৰমানে তেনেকুৱা আৰু ফিল্মখন অহাৰ কথা কোৱা নাই বঢ়িয়া বাৰু এতিয়া এই ছবিখনত আপুনি মুখ্য অভিনয় কৰি আছেনে কোনখন কামিং সুন সেইখন কামিং সুনত মুখ্য একচুৱেলি তেনেকুৱা আৰু মই মুখ্য হিচাপত থকাৰ দৰে হৈছে তাৰ কাৰণ তেনেকুৱা আৰু লগত কোন কোন আছে আপুনি সেইটো আমাৰ মোৰ হাজবেণ্ড এণ্ড ৱাইফ হিচাপত আমি হেৰি কৰিছোঁ ফিল্মখন তাতে মানে নৃপেন্দ্ৰ যিটো কাহিনীটো লৈছে সেই ফিল্মখনৰ যিহেতু ৰিয়েল ফেক্ট সেই ফেক্টটো ইয়াতে দেখাইছে দেই যিখিনি মানে তেখেতক মানে মই এখন ফিল্ম বনাব গৈছোঁ যে মোক কেনেকৈ চিটিং কৰি আছে বেলেগে সেইটো দেখিছে তেখেতে কাহিনীটো তাতে মানে সোমাই দিছে মানে চিনেমাখনটো আপুনি চিনেমাই বনাই আছে চিনেমাতে চিনেমা হৈ আপুনি মিষ্টাৰ ৰাজকুমাৰ হৈ ওলাইছে মই মিষ্টাৰ ৰাজকুমাৰ হৈ ওলাব নাই তাতে মোৰ নামটো বেলেগ ৰাখিছে আচ্ছা বঢ়িয়া আৰু হেৰি নহয় কি ক'ম ভাবিছোঁ সেইখন বেলেগ সেইখন আমাৰ আৰু এখন বেলেগ আৰু যিখন বনাব এখনৰ মিষ্টাৰ ৰাজকুমাৰ মিষ্টাৰ ৰাজকুমাৰ ৰিটাৰ্ণ ফ্ৰম দ্য আণ্ডাৰ অছল বুলি ৰাখিছে মিষ্টাৰ ৰাজকুমাৰ ৰিটাৰ্ণ ফ্ৰম দ্য আণ্ডাৰ অছল বুলি আণ্ডাৰাচামী মই আগতে যিখন বনালোঁ হিন্দীত নহয় সেইখনৰ নামাকৰণ কৰিয়ে মানে এইখন দ্বিতীয় কপি এতিয়া ভাবি লওক আপোনাক কোনোবা এজন মানুহে 2 কোটি টকা দিলে ছবি এখন বনাবৰ কাৰণে 2 কোটি মোক নালাগে মোক 15 লাখ দিয়ক নহ'লে ভাবি খাৱ লোৱাৰ খৰচা বা মোৰ যিখিনি বেংকত জমা জৰি আছে যেনেকৈ মই এৰিয়া পোৱা বা মোৰ পেঞ্চন পোৱা পইচা বা ৰিটায়াৰমেণ্টৰ পইচা বা সেইখিনি দি খৰচ কৰি মই এখন ফিল্ম বনাব নোৱাৰোঁ কথা কৈছোঁ মই চলিব লাগিব নিজক গতিকে মই এইখিনি কমত বনাই ৰখাইছোঁ গতিকে বোলে দিয়ক আপুনি 20 লাখ টকা চৰকাৰে দিয়ক অঁ 20 লাখ টকা আপুনি যি লাভ হ'ব লৈ আৰু ল যিমান লৈ আপুনি তাৰ পৰা লৈ যাওক মোক কিবা দিয়ে সেইটো বেলেগ হয় দাদা আপোনাৰ আমি 2 কোটি টকা কৈ আছোঁ আপুনি 20 লাখত আহিলোঁ ঠিক আছে 2 কোটি মোক নালাগে মই সেইখিনি কৈছোঁ মই তাকে কৈছোঁ মই 20 লাখ দিয়ক বা 15 লাখ বিহাৰ এখন ফিল্ম আপুনি এটা কাম কৰোঁ আপুনিতো এতিয়া ক'লে মোক আপুনি সস্তাতে দিব নোৱাৰে এতিয়া আপুনি যদি 2 কোটি টকা এটা পাই আছিলে ২ কোটি টকা ভিতৰত যদি কলে আপুনি যিকোনো এটা কামহে কৰিব পাৰিব হয় ডাইৰেকশ্যন কৰক নহয় এক্টিং কৰক নহলে মিউজিক কৰক বা গান গাওক আপুনি চিনেমা কৰিব নকৰে তাৰ কি কি যিকোনো এটা কৰিব লাগিব তাৰ 2 কোটি যদি দিয়ে মোক মোকে যদি দিয়ে তেতিয়াহ'লে হা তেতিয়াহ'লে মই বস্তুটো মই এটা কেনেকৈ কৰিম মই গোটেইখিনি দেখোন কাম গ্ৰহণ কৰিব লগা হ'ল নহয় আপুনি নুশুনিলে 2 কোটি টকা আপোনাক দিব কিন্তু আপুনি যিকোনো এটাহে কৰিব লাগিব হয় বোলে আপুনি এক্টিং কৰিলে ডাইৰেক্টৰ বেলেগ ল'ব বা ডাইৰেক্টৰ লৈ আপুনি যদি কৰে এক্টৰ বেলেগ ল'ব লাগিব এনেকুৱা হ'লে আপোনাক খালি এটা বিভাগে কৰিব দিব আপুনি কৰিবনে চিনেমাখন তেতিয়া কৰিম কিয় নকৰিম
পয়সাটো মোৰ কথা বেলে যে বেলেগে দিয়ে মই ডিষ্ট্ৰিক্ট মই এক্টিং ৰুলকো ৰুলটো মই কৰিম বাকিলে তো ডাইৰেক্টৰ কৰিব মই এটা এক্টিংটো মই কৰিম এক্টিংটো কৰিব যে বাকিলে তো ডাইৰেক্টৰ তুমি লবা আৰু বাকিলে তুমি লাগে মিলবা ভাল বঢ়িয়া এইখিনতে অলপ মই গটাইলে তেতিয়া সুবিধা দিলো যদি কোনো বেলেগে ফাইনেন্স কৰিব গটাইলে সুবিধা দিলো বাৰু এইখিনতে আপোনাক সেই 2 কোটি টকা চিনেমাখনত নহয় দাদা আপোনাক এটা অপচন দিলে যে আপুনি হিৰোইন নিজৰ মতে চুজ কৰিব পাৰে অসমীয়া নে বানপানী সমস্যা বুলি যদি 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 অভিনেত্রী এক পয়সা নলং বুলি কয় তেতিয়াহলে মই নিশ্চয় হলিউড বা বলিউডের তাতে গুছি যাম কাক আনিব হলিউডের পরা এটা এটা ধরলে আপনার যে এই হলিউডের আছে দেওয়া আছে বহুখিনি আর এটা কথা আর মই আর নাম তো তাতে মানে যা আছে তার নাম তো কয় তো কো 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 না আপনার ভাবিবই নিজ নাম কথা তে লোক আর এটা দেল বলিউডের বা আমি জায়গাটা মা ভালরে জানেন না তে লোক দেল দেল বলিউড কাক আনিব আর হলিউডের পর আপনার অপশন দিছে কিছুমান যেনেকৈ শ্বাহৰুখ জোহানসন হৈ গ'ল বা এঞ্জেলিনা জলি হৈ গ'ল বা নিকোল কিডম্যান হৈ গ'ল কাক আনিব কোনটোৰে হেৰি তিনিগৰাকীৰ ভিতৰত নে আপুনি হলিউড নুচুৱে না একচুৱেলি তেনেকুৱা ফিল্মো চাব লাগিবতো কোন যেনেকৈ পৰিচিত হ'ব লাগিবতো নহ'লে মই কেনেকৈ আনিম কোনটোৱে ভাল এক্টিং যে কোনটোৱে কি কৈছে সেইটো কিন্তু অলপ দিগদাৰ বাচিবলৈ কোনে ভাল এক্টিং কৰে তাতে চাৰ পিছতে গম পাওঁ তাকে নিকোল কিডম্যান এঞ্জেলিনা জলি আর স্কারলেট জোহানসন করে অল্প সিলপ সিনেমা করেছে হলিউড মিস্টার রাজকুমারের ফেভারিট অভিনেত্রী কোন বুঝছি এটাতে এটা দিলে আপনার যেটা প্রোগ্রাম তো সকলে চাই আছে যে বর্ষা নিকালে মোর নাম তো নকলে যে পরস্পর বলে মোর নাম তো নকলে এক্ষেত্রে নেকলে নাকি কিন্তু কথা তো গতি ফিল্ম খানের যেটা চরিত্রের মো মনোভূত হয় যখন ফিল্ম বনাম তেতিয়া সেই বুলি বলে এইজন বর্ষাণে বেশি ফিটিং হবো বা এটা পরশর বেশি ফিটিং হবো বা গোস্বামী বেশি ফিটিং হবো গতি এইজনী হেৰি কৰি দিব যি বেশি ফিটিং হবো সেয়াই লোক তেনেকুৱা মানে কাহিনীটো লয় কাহিনীটো লয় ওকে ওকে আপোনাক বহুতে বহু বেয়াকৈ কৈছে ফোনত হওক বা মেছেজত হওক বা ইমেইল কৰে বা ঘৰত আহি কয় আপুনি কেতিয়াবা কাৰোবাক বেয়াকৈ কৈ পাইছেনে ওলোটাই বেয়াকৈ কৈ তেনেকৈ বেয়াকৈ ক'বলৈ বাধ্য হৈ যাওঁ কেতিয়াবা বেয়াকৈ ক'বলৈ বাধ্য হৈ যাওঁ চবতে বস্তু তেতিয়া মানে মানে খং যিটো আমাৰ হেৰি আছে সেইটো সকলোৰে আছে না কিছুমান কামটো ইয়াৰ কোনোবা কোনোবা টেনশ্যনত থাকে আপোনাক সেই মুহূৰ্তত কোনোবাই এটা ফোন কৰি আৰু অভদ্ৰমি কৰি আছে কোনো কাৰণ নাই অমুক নাই কথা তেনেকুৱা তেনেকুৱা থাকে এতিয়া তেতিয়া অট'মেটিক কিছুমান তাৰকৰ কাৰণে প্ৰত্যুত্তৰ দিয়া যায় আপুনি কিবা কামত বিজি আছে আপুনি এখন মিটিঙত বহি আছে সি ফোন মাৰিছে ডক্টৰৰ লগত জানিছে এইটো ফোন কাৰ নাম্বাৰ আপুনি চালে গম পালে তেতিয়া আপোনাৰ মুডটো কেনেকুৱা হ'ব কথা তেনেকুৱা তেনেকুৱা কিন্তু কেতিয়া ভাবিছেনে আপোনাকে কিয় ইমান ফোন কৰি পেলাই কৈ থাকে আর শত্রু বহুত আছে কিছুমান আর কিছুমান মানে বেয়া পায় কিছুমান কেনকা বেয়া পায় কিছুমান ধরে আপনার যে ডেভেলপ হয়েছে অমুক হয়েছে সেনকা ধরনের মানুষ শত্রু বহুত আছে কিছুমান বাধা দিয়া মানুষ নেক্সট প্রশ্নটা থাকে আমার যিমানখিনি ভিউয়ার্সে চাই আছে স্পেশালি ছোৱালী তেওঁলোকে চাগে এইটো প্ৰশ্ন আপোনাক সুধিম বুলি সদায় ভাবি থাকে মই সুধি দিছোঁ কোনটো বস্তু কেনেকুৱা আপুনি শ্বুটিঙলৈ যোৱা আগে আগে আপোনাক কেই পেকেট বা কেই বটল ঠিক আছে কেই পেকেট কেই বটল এণ্টি ডেণ্ড্ৰফ বা ডেণ্ড্ৰফ শ্বেম্পু লাগে চুলিখিনি একদম ষ্ট্ৰেইট কৰি ধুনীয়াকৈ যাবৰ কাৰণে কেই বটল বাপৰে বা কেই বটল শ্বেম্পু সেইবোৰ কিয় লাগে এক পেকেট শ্বেম্পু লৈ যায় হৈ যায় শ্বেম্পু ব্যৱহাৰ কৰা যায় সেইদিনা এতিয়া চুলিখিনি অলপ মানে ৱেটটো কমি যায় পাতল লাগে অলপ হেৰিটো তেনেকুৱা দিনৰ কথা গতিকে আমাক আৰু ইমান বটল শ্বেম্পু নালাগে আজিকালি পেকেট শ্বেম্পু এভেইলেবল পায়
এটো হয় বটলতকে প্যাকেট বেছি ভাল এক প্যাকেট মানে ফর্সা তাতে লিমিটটো থাকে যিখিনি দি হৈ যায় হৈ যায় আৰু বটো কিন্তু আপুনি যদি কয় কোনা আপোনাক মই নেক্সট সিনেমাখন আপোনাক লব বিচাৰিছো এজ এন একটৰ কিন্তু আপুনি চুলি কাটি দিব লাগিব নাই মই চুলি মানে কাটিব লাগিব কেনেকুৱা চিম্পুল চুলি কাটিব লাগিব না বেছি নাই একদম নাই কে কৈ নাই মই বুটকো চুলি বুলি ধৰিলো এই বহু পইচা দিলে মানে যায় পইচা দিমান দিওঁ পইচা দিলেও পইচা চুলি কাটিব লাগিব চুলি নাকাটে আপুনি যে ক'লে কিমানকৈ কাটিব লাগে মানে অকণমান কাটিব কিবা মিলাই দিয়া অলপ বেলেগ যে চিম্পুল অলপ মিলাই দিছে যে অলপ কেনেকুৱা তেনেকুৱা এতিয়া যদি আপোনাক অমিতাভ বচ্চনৰ লগত যদি এটা ৰোল দিয়ে কেৰেক্টাৰ দিয়ে তেওঁৰ লগত কৰিবৰ কাৰণে আৰু আপোনাক চুলিখিনি ডিমাণ্ড কৰে এজন একদম ভাল মানুহ এজন ধৰক কেৰেক্টাৰ যি পুলিচত কাম কৰে কাৰণ পুলিচৰ চুলি কেতিয়াও দীঘল নহয় তেতিয়া এটা কথা মোৰ কথা হৈছে অভিনয় বোলা বস্তুটো হা এটা ধৰি লওক মানুহ এজন অভিনয় কৰিছে অভিনয় কৰি দেখাইছে আহি কিন্তু চুলি আপুনি আজিকালি কিছুমান টেকনিকেল চাইড কিছুমান চুলি আৰু কিছুমান বস্তু বাহিৰ হৈছে যে চুলিখিনি ডাকাতকো কিছুমান বস্তু ব্যৱহাৰ কৰিব পাৰে পাৰেনে পাৰেনে গতিকে আমি এতিয়া অভিনয় যিহেতু কৰিছো আমি তাতে গোটেইখিনি অভিনয় কৰি গ'লে নিজৰ গোটেইখিনি বস্তুৱে আমি দৰ্শকক হুবহু দেখাব যাব প্ৰয়োজন নাই মোৰ মতে দেই এতিয়া কিবা এটা অভিনয় কৰিছো মই গোটেই চুলিখিনি গোটেই কা ফুৰিয়ে লম সেইটো কেনেকুৱা ধৰণৰ কথা নকৰো মই এইটো অভিনয় মই এটা অংগৰ ফালৰ পৰা কিয় ক্ষতি কৰিব এতিয়া যদি আপোনাক সুভাষ চন্দ্ৰ বসুৰ ৰোলটো কৰিব কাৰণে দিয়ে তেওঁতো চুলি আধা নাছিলে আপুনি কি কৰিব তেতিয়া নকৰিব নাই নকৰোঁ মই এইটো যি নকৰোঁ নকৰোঁ কৰিলে কৰিম ন যিটো আচ্ছা যিহেতু আপুনি এক্টিং কৰি আছে ডিফাৰেণ্ট ডিফাৰেণ্ট কেৰেক্টাৰ কৰে চুপাৰমেন টাইপ ৰোল কৰিছে ফাইটাৰ ৰোল কৰিছে আপুনি ইমান ফাইটছ কৰে গানছ ফাইট কৰে জিম আৰু ডাইটিঙৰ বিষয়ে আপুনি কি ভাবে জিম জিম যায়নে আপুনি কেতিয়াবা যাম ভাবিছেনে জিমৰ কথা একচুৱেলি মই যিখিনি মই এক্সাৰচাইজ বা কিবা অলপ কৰোঁ ঘৰতে কৰোঁ আৰু ধৰি লওক মই কেনেকুৱা জিমৰ যিটো আমাৰ যিটো হেৰি আছে হা তালৈ নাযাওঁ আৰু একদম নাযায় বাৰু চ' ডাইটিং আৰু জিমৰ কথা আপুনি ইমানকৈ ভবা নাই আচ্ছা নাই জিম আপুনি এটা কথা কিছুমান বস্তু জিমৰ কথাটো মই য'ত যাব লাগে যিটো জিমৰ যিগিলা সঁজুলি তজুলি আছে জিম যিখন স্কুল স্কুল নে কি আপোনাৰ তাতে মই এতিয়া যাওঁ আৰু এতিয়া ভাল নালাগে কাৰণ এতিয়া নতুন নতুন ল'ৰা ছোৱালী নতুন নতুন ল'ৰা এইটো কম বয়সীয়া ল'ৰা কথা তেনেকুৱা গোটেই ঘৰতে মই যিখিনি জিম হিচাপত নহয় আৰু মানে এক্সাৰচাইজ হিচাপত কিছু এটা কিন্তু সুধিবলগীয়া প্ৰশ্ন মই একদম পাহৰি আছিলোঁ আপোনাৰ নতুন চিনেমা কোনোবা এখন আমি গুলি মাৰি দিয়ে চৰাই এটা আহোঁতে মুৰ্গী অকল ঠেংটো আহি পৰে ঠেংটো আহি পৰে আচ্ছা আচ্ছা সেইটো কিয় মানে ওপৰতে গুলি এটা গুলিতে সি মানে একদম চাফা টাফা হৈ মেলি কাটি মেলি একদম হে ছাৰ খাওক এনেকুৱাকৈ পৰেহি মানে কিয় দেখুৱাই মানুহে অলপ গুৰুত্ব দিব লাগে কিছুমানে কাহিনী নাচায় কথাখিনিয়ে নুবুজে হা কিছুমানে চাব যে মানুহটো কি ৰোল কৰিছে কথাখিনিয়ে বুজি নাপায় যে কথাখিনি কি ক'ব কি কৈছোঁ মই তাতে কথাখিনি আপুনি নাভিব যে আপোনাক কৈছে কথাখিনি আপুনি কৈছিলে যে ভোক লাগিছে এই জংঘলত মই কিবা খাবই লাগিব আৰু এই জংঘলত জীয়াই থাকিবৰ কাৰণে কিবা এটা মাৰিবই লাগিব কিবা মাৰিব এনেকৈ ওপৰে চাই গুলিয়াই দিয়ে চৰাইটো মোৰ গোটেই আপোনাৰ ওপৰ পাতলৈ গোটেই চিনেমাখন বুজিছোঁ কিন্তু আপুনি অকল লেগ পিচটো পৰা দেখুৱালে যে লেগ পিচটো পৰা দেখাইছে মানে সেইটো কথাটো শুনক লেগ পিচ কেনেকৈ আহিব পাৰে হয় নে অকল ভৰিত গুলি লাগে আচ্ছা সেইটো কি বুলি ইগল বুলি ইগল বুলি গম পাইছে সেইটো ইগল আছিলে নহয় ইগল বুলি গম পাইছে কিন্তু কথাখিনি আগতে মই কি কৈছোঁ যে ইগল কিছিকা মিটলেকে ইগল কিছিকা মিটলেকে কাৰোবাৰ মাংস উঠাই লৈ আছে ইগল মই এইখিনি কথাখিনি কৈয়ে দিছোঁ আগতে তাৰপিছত তাক ব্লেংক ফায়াৰ মাৰিছোঁ মানে বৰ সাংঘাটিক মানে
পরক্রমী এটা চৰাইটো বৰ প্ৰবল শক্তি আছে তথাপিও গতিকে তাৰ কাৰণে চিকেন পিচ এটা সাধাৰণ বস্তু সেইটোৱেতো মই শুনিছো সি চিকেন পিচ ইমান ধুনীয়া কাটা চিকেন পিচ উঠাই লৈ আছে মানে যেনেকৈ জংঘলত মানে টেৰৰিষ্ট গিলা ঘূৰি আছে এতিয়া কাটি চিকেন কাটি পাছে যিগলাৰ সাহসে সি থাপ মাৰি লৈ লৈ উঠি আহে উঠি আহিলে মানে কথা নেকি আছে ৰহস্যটো আজি চলভ হৈ গ'ল সেই চিকেন পিচটো টেৰৰিষ্টে বহি জংঘলত কাটি আছিলে তেনেকুৱা আৰু টেৰৰিষ্ট বা যিকোনো আহিলে লৈ দৌ মাৰিলে দাদাই গুলি চাউণ্ডটো দি পেলাই যে কথাখিনি বুজে যে ইগল কিছু মিট লেগে আৰু যেতিয়া ক'তো খাৱা বস্তু যে ইগলৰ মাতটো শুনা পালোঁ ওপৰত ইগল কিছু মিট লেগে মানে এটা বহুত ভোক লাগিলে কিন্তু কিয় আহে কুচ নি খান্দে গেলি মেৰা জো আনাজ থাকো বি খতম হৈ গ'ল কিয় কৰোঁ আমি পিষ্টল বাহাৰ কিয় মানে গুলি চালা দিয়া আৰু ইগল চিকেন চোৰকে উচালে গে আৰু উঠাকে মে খালি আগ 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 জুইত পুৰি সেইটো খাই মুভিং হেড দাদা লাষ্ট প্ৰশ্ন ইমানকেইখন ছবি কৰিলে ইমানকেইখন মঞ্চত আপুনি গীত পৰিৱেশন কৰিলে বা নৃত্য পৰিৱেশন কৰিলে বা গীত পৰিৱেশন কৰিলে মই সুধিব বিচাৰোঁ যে আপুনি প্ৰেমৰ প্ৰস্তাৱ পাইছে নে আজিলৈ প্ৰেমৰ প্ৰস্তাৱ লাজ কৰিছে মানে আপোনাৰ চিঠি ইমেইল ফেক্স এছ এম এছ হোৱাটছএপ একচুৱেলি এইটো আৰু মই লুকোৱা নাই পাম বহু পাম বিয়াৰ প্ৰস্তাৱ আহে দি বিয়াৰ প্ৰস্তাৱ বুলি মানে এনেকুৱা আৰু মানে যিটো লাভালে বিয়া তেনেকুৱা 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 আৰু একচুৱেলি তেনেকুৱা ধৰণৰ কিছুমান হেৰি পাওঁ ফোন পাওঁ তেনেকুৱা ধৰণৰ ছোৱালীৰ ফালৰ পৰা ফোন পাওঁ গতিকে এইগিলা আৰু নাম মেনশ্যন কৰিব নাজানো আপুনি ফোনত কথা পাতে নে কথা পতা যায় কথা পাতিল মানে ঘৰে ফোন লৈছোঁ কাৰণ এনেকুৱা ধৰণৰ কথা তেনেকুৱা আছে এই কথাবোৰ তেনেকুৱা ধৰণৰ হেৰি আৰু পিছত আৰু আমি এৰি পালোঁ আৰু চিঠি বা তেজেৰে লিখা মেলা চিঠি আহিছে নি আপোনালৈ আজিলৈ আপোনাৰ ছবিত যিগৰাকী নায়িকা এতিয়ালৈকে কাম কৰিছে আপুনি অডিশ্যন লয়নে মই ক'লো নহয় যে অডিশ্যন লোৱা নাই কিয় অডিশ্যন ল'ব মই পাৰোঁ মই ক'লো যে বাজেটৰ কথা আছে চব বস্তুটো সেইখিনি কথা লিংক লগে এইখিনি ক'ব গৈছোঁ যেতিয়া মই অডিশ্যন ল'ব যাম এখন ডাঙৰ ফিল্মৰ কাৰণে এখন অডিশ্যন লোৱা কথাটো বেলেগ আৰু আমাৰ মোৰ বস্তুটো হ'ল সৰু এটা বস্তু বেমাৰ হলৰ বস্তু নহয় তাতে আৰু মই অডিশ্যন লওঁ কাৰণ বহুতে অভিনয় কৰিম বুলি আহেও আৰু সেইটো ঠিক আছে কৰা তেতিয়া এতিয়া গীতৰ পৰাপক্ষত কিছুমানে অভিনয় কৰাৰ কথা কয় ফোন কৰি থাকে বোলে মই তুমি নেদেখাকৈ মই তোমাক কেনেকৈ ল'ম গীতত দেখা সাক্ষাৎ কৰিবা তেতিয়া চিনি পাম এইটো চিনাকি হ'লোঁ কথা তেনেকুৱা এনে নেদেখাকৈ আৰু ফোনত মই তোমাক আৰু তৎক্ষণাত এক্ট্ৰেছ বুলি মানি ল'ব বা অভিনয় কৰিব বুলি মই ধৰিব নোৱাৰোঁ ফিজিকেলি দেখা পাব লাগিব তাত এতিয়া আপুনি যিমান কেইগৰাকী আপোনাৰ লগত অভিনয় কৰিলে চব আপোনাৰ চিনাকিয়ে নি চিনি পাওঁ মেক্সিমাম হেৰি আৰু চিনি পাওঁ মানে তেনেকুৱা আহিছেগৈ ধৰি লওক মোৰ ফেচবুকতে মই মেছেজ দিলে মই অভিনয় কৰি আপোনাৰ লগত ফেচবুকৰ পিকচাৰখন দি দিলে তেখেতক বোলো ইচ্ছা কৰা নেকি বোলো আপোনাৰ ঠিক আছে তুমি আহিবাচোন তেতিয়াহ'লে যিহেতু চিঞৰ নাই বোলো চিঞৰ মই কৰিম আহিবতে কৰি গৈছে দেই আৰু তেওঁলোকে কৰি গৈছে আপুনি নিজৰ ছবি এখন যেতিয়া হৈ যায় বা এখন বাজেটৰ কথা নহয় ইয়াত বাজেটটো কম কাৰণে মই আমি গম পাওঁ বহুতখিনি কথা এনেই এতিয়া অডিশ্যন মই ল'ব যায় অডিশ্যনৰ কথা নহয় দাদা আপুনি দুখন ছবি চাই নাই বেলেগ এখন বাহিৰৰ ছবি বা আপুনি বনোৱা ছবিখন চাই পেলাই কি কি বস্তু ভাল কৰিব পাৰে কি কি বস্তু বেয়া কৰিব পাৰে বুলি ভাবে আপুনি আৰু ভাল কৰিব পাৰে বুলি ভাবে আপোনাৰ ভাল কৰিব পাৰে বহুত পাৰে যেনে বহুত ভাল কৰিব পাৰে যেনে নায়িকা ৰোলটো অলপ হেৰি আছে মই হেৰি কৰোঁ বা আমাৰ ভিলিয়েণ্টৰ হেৰিটো কমি আছে আমি তেতিয়া যে ফাইনেন্সৰ ফালে যদি সেইখিনি পোৱা যায় আমি
পয়সা দিয়ে ভাল ফিল্ম আর লিখে ব্যস্তা করে তো এনেকা কথা বা একট্রেস হবে তাহলে আমি বর্ষা বর্ষা কিনা তো বর্ষা দিবা লাগবে না কথা ওলাই গেল আপনি এটা বর্ষা দুহাজার টাকা যাচি বা যাব নো কথা কিছু কথা আছে যিকোন ক্ষেত্রতে হ্যাঁ যেগুলো মানে অল্প হেরিয়া উপর আছে বা ফিল্মত অভিনয় করেছে নিজেও কব বেয়া লাগে না খালি বর্ষা তুমি যদি বর্ষা মানে অভিনয় করা মো করি ফিরি ফিরি আর তো কথা পয়সা লয় নালে সাক্ষাৎ করবা যার লাগু লাগে মানে কিনা একটা সাহস করে যাব লাগবে কেনকা যে মানে তোমাকে ইমান হাজার টাকা দিম বা এক লাখ দিম সেই এক লাখ টাকা মোটর থাকবে লাগবে না মতো দিব পারিবা লাগবে না গতি সেই তেতিয়া সাহস যাব পারি কিন্তু মই আর বিনা হেৰি কম বুলি মানে আপনি সাইনিং অ্যামাউন্ট টু লৈ যাম বুলি কৈছে এনে গুটে ফুল এন্ড ফাইনাল পেমেন্ট টু লৈ পলে যাম বুলি কৈছে 1 লাখ টাকা এটা মই এটা উদাহরণ দিছো কথা তেলে কোয়া যে মই বুলে বৰখা তুমি অভিনয় কৰা বা পছন্দ মই অভিনয় তোমাক মই এখিনি কৰো তোমাক 1 লাখ টাকা দি 1 লাখ টাকা দিয়া মানে মই এখিনি পাবা লাগিব তো নিজ থাকিব লাগিব হ্যাঁ আপনি যখন 20,000 টাকার সিনেমা বনায় আছে সেই 20,000 টাকার আপনি ভাল কামর বেলেগত খটাব পাইলে হয় আপনি এটা যে কি কয় খাওয়া লয় মোর নিজের খাওয়া লয়ের কথা কইছেন না বিজ নহয় এটা সাপোজ আপনি 20,000 টাকার পেলে এখন ছবি বনালে সেখন লব না পেলে আপনি সেই 20,000 টাকার পেলে কোনো লাসলি পহাবো পাইলে হয় কাক লড়া ছোৱালী কোনবা যার পহিব কষ্ট হয়ে আছে বা অসুখী হয়ে আছে কোনো মানুহ আপনি এখিনি তাতো হেল্প কৰিব পাইলে হয় সেটো এটা বেলেগ বস্তু কিন্তু আপনি সিনেমা বনায় ভাল পায় সেটা অভিনয় কৰিব পাৰে কাবাক মই হেল্প কৰি আছো এটা ধরো এই এদিন এই বৃদ্ধ হেৰি আছে না মানে আমার ফ্রেন্ড কাজ কৰিছোঁ করেছো বলে একটা কথা কথা তোমালে কিবা আমার ডোনেশন হিসাবে বৃদ্ধ হেৰি আমাক দিব লাগে ভাল কথা এটো মই তেখেতক উপদেশ দিছোঁ আরে তারপরে মোরও নিজা কহকিয়াকে অল্প দিম তার লগত লগ লাগে কিয়া মই নিজাকে দিলে মইতো এটা 1,000 টাকা নিজে নিজেরও দিব বেয়া লাগে বা 2,000 টাকা নিজেরও দিব বেয়া লাগে হ্যাঁ আই কিন্তু আমার নাম আছে যথেষ্ট কিন্তু আমার ফাইন্যান্সিয়ালি আমি হিমা লাগে এটা মই নিজে ভাড়া ঘরত থাকো চিন্তা ভাবো এটা মই নিজে ঘর বনাব পারে না আর এটা মই সেই ধরনের কথা কারণ ঘর বানাবলে কিছু মানে নিজেও তাতে লাগি থাকবো পারে না আর এবার মানে অল্প চেষ্টা দিব দিয়েছিলাম মোট যে জমা টমা আমার যে আছে যে আমার অফিসিয়াল পয়সা মানে পাই আসি কথা তেন আর লোন টোন লোন এখানে হেরি করি কথা তেন কথা গতি সেইখিন মানে সহায় করে আছো যত করব লাগে কিন্তু এত মই আর এরি ফেলে এত মই এত মই ইনকাম বা যে কুসি মানে হয়তো কব পারে যে তুমি এখানে দরিদ্র দান নকরে কিয়া দরিদ্র দান মানে করে আছো সেইবুলি মই এত কি আর মোট নিজস্ব যত এই তো একটা ডর বস্তু গতি এই তো আর্ট সকল নাথাকে গতি এত মই নিজের খরচা করে মই মই রাজক টাকা দিছি এক্স্যাক্টলি নিজস্ব আপনি যে ভাল পাইছেন করি ওকে মোর অন্তিম প্রশ্নটি হয়েছে রাজকুমার ঠাকুরিয়া অর্থাৎ মিস্টার রাজকুমার অর্থাৎ রাকুদা রাইট বিয়া পাতিব না পাতে এটা প্রশ্নটা ডাঙরে করলে একচুয়ালি বিয়া না পাতে না পাতে মই বহুত পিছিয়ে যাওঁ এতিয়া মই গ্যারান্টি দিব নোৱাৰো যে মই বিয়া পাতিম বুলিও ক'ব নোৱাৰিছিলোঁ কথা তেনেকুৱা হা গতিকে তথাপি মই বিয়া পাতা কথা একচুৱেলি সংগী লাগে সকলোকে লাগে এইটো কথা তেনেকুৱা ধৰি লওক এতিয়া ধৰি লওক মই অকলে চলি আছোঁ এইবিলাক কৰি আছোঁ কথা তেনেকুৱা কিন্তু এতিয়া এনেকুৱা ধৰণৰ হৈ আছে এতিয়া বিয়া নাপাতা বিয়া পাতিব লাগে বিয়া পাতিব লাগে কাৰণ বিয়া ভৰুৱা কাম বহুত এতিয়া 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 মই বিয়া পাতা নাই যদিও কিন্তু এখন গৃহস্থী কাম মই অকলে কৰোঁ বুলি কৰি থাকিব লগা হৈছে বহুত ভাল লাগিল আপোনাৰ সৈতে কথা পাতি বহুত বহুত ধন্যবাদ থেংক ইউ সো মাছ ৱেল ভিউৱাৰ্ছ দেটছ অল ফ্ৰম টুডেজ এপিছোড আই হোপ ইউ এনজয় দি এমেজিং ইণ্টাৰভিউ উইথ দিছ জেণ্টলমেন মিষ্টাৰ ৰাজকুমাৰ ৱেল দেটছ অল আকৌ লগ পাম অহা সপ্তাহত তেতিয়ালৈকে আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখিব আৰু লগতে চাই থাকিব আপোনালোকৰ ফেভৰেট শ্ব' অন কেমেৰা উইথ ইউৰি চাও